কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল। এতিয়া দৰাগাই গৈ আছে, আমি গৈ আছোঁ ট্ৰেভেলাৰ, আগত গৈ আছে গাড়ী, দেখিছে যদি দেখাব পাৰোঁ তাত দেখাম আৰু, বেটাক কৰিব দিম আৰু কি কৰে বেটাই, আৰু মই কৰিব পাৰিলে কৰিম, যদি নোৱাৰোঁ আৰু তেতিয়া থাকি যাব। এয়া আমাৰ কইনা, এয়া হৈছে কইনাৰ জনায় কৌশালী মায়ে পাতা। এয়া বৈমাই ছোৱালী, এয়া তাৰপৰা বেটা, আমাৰ কইনা আৰু আমাৰ হ'বলগীয়া কইনা, এয়া লগত বহি আছে। কইনা দুটাই কৌশালী হয় আৰু আমাৰ যে জোৰণ হৈ গৈছিলে তেওঁ এটা ক'লোঁ অকণ ভিডিঅ'টো কৰি দিয়া বুলি, এটা অকণমান কৰিছে আৰু ইমান ধুন ধুন। এয়া এতিয়া নিকা পঢ়াই আছে, নিকা হোৱাৰ পাছতে আমাক খোৱা বোৱা হৈ যাব আৰু, মই কিমান দেৰিলৈকে থাকিব পাৰোঁ নাজানো। বেটাই বহুত বেছি আমনি কৰিছে ধুনুনে, দুজনে বহুত বেছি আমনি কৰিছে, মই ভাত খাম আৰু লগতে একেবাৰে ঘৰত গৈ লগ পাইছোঁ আপোনালোকক। কইনা লগত বহিব আৰু আমাৰ ঘৰৰ মানুহবোৰ। আমি আহি ঘৰ পাই গ'লোঁ, ধুনধুন আৰু মই গুচি আহিলোঁ আমাৰ পেহী ছোৱালীৰ লগতে। এয়া আৰু ইমান দেখাব নহ'লে, ধুনধুনে ইমান উৎপাত কৰিলে আমাৰ সোণাটোৱে। অঁ সোণা, আজি তুমি উৎপাত কৰিছিলা ন কইনা ঘৰত গৈ, নুচুৱা পোক নুচুৱা, সোণা এইফালে চাই দিয়া, ধুন এইটো পোক নুচুৱে নুচুৱে নুচুৱে, এইটো এইটো এইফালে চোৱা এইফালে, এই এইফালে আমাৰ ধুনধুনে আজি বহুত উৎপাতি কৰিছিলে ন ধুনুন, ধুনুন এইটো ধুনধুন আমাৰ ধুনুনটো, ধুনধুনা ড্ৰেছ পিন্ধিছে বাবা ড্ৰেছ এইটো। এতিয়া বাজিছে আপোনাৰ 11:30 বাজিলে, দৰা গাড়ী আহি পাই গ'লহি কইনালৈ। এতিয়া এটা দুটা নিয়ম আছে আৰু দেখাম আপোনালোকক। আমাৰ বেটাই ধুৱাব ভৰি, আমি গৈছে আগতীয়াকৈ, বৰমা নামি গৈছে, আমাৰ দৰা কইনা বেটাই ধুব, বেটাই ধুব বেটাই পুৰা যা যোগাৰ কৰি লৈছে বহি ধুৱাবৰ কাৰণে। এয়া বেটাই ধুৱাই আছে, কইনাক ধুৱাইছে, তাৰপৰা দৰাক ধুৱাব আৰু, তাৰপৰা আমাৰ এইফালে উঠি আছে পুৰা ফিটা চিটা লৈ। ধুনধুন মোক ওচৰত উঠি আছে যে, একদম বহুত আমনি কৰিছে আৰু, মোবাইলটো মানে ভালকৈ ধৰিব পৰা নাই। পিয়াকৈ থাকিব
কইনা পাছত ছবি রুখি আছে নাকি ভিডিওটো মাম কারণে হয়ে গেল নিয়ম আর এটা আছে আর ইয়াতে একদম রকি মনিকিটি রেজিয়া ও ইয়াজুল কাজু সব রকি আছে মানে পুরা ফিতা 4000 4500 3000 3500 এনেকে ফিতার পুরা পয়সাটো এনেকে লিখি থৈ দিছে আর কইনা দৰাৰ কাৰণে বেলেগে নেদেখাকে যোনটোকে ধৰি এইটোৱে আৰু হৈ যাব নিব মই ভিতৰলৈ যাবলৈ নাই আৰু এটাক লৈ আমাৰ আমলি কৈছে আহি পিছত আছিলে বনাই মেলি থৈ যায় এইবোৰ দেখাব লাগে এতিয়া কইনাক বহুৱাব পইচা কিমান পালে চাই দেখাওক এয়া ৰোগী পুৰা পইচা হিচাপ কৰি আছে আৰু পইচা পালে 3500 এটা মানে আমাৰ খানা খোৱাৰ পাছত 4000 আছিলে নে এতিয়া এইটো পুৰা ধুনীয়াকৈ খামত পৰাই ৰুকিয়ে ধৰি দিছে আৰু তাৰপাছত খানা চানা খালে তেতিয়া দেখাম বাৰু এইটো পইচা দি এয়া বৌ পাকঘৰৰ পৰা আনিলে তাৰপৰা ইয়াতে বহিব দিছে নিয়মো কৰে আৰু পশ্চিমফালে মূৰ কৰি বহিব লাগে লমেই আছে মনোজাপেহি আছে আৰু আমাৰ ধনধনক এতিয়া মই নমাই দিম আৰু যি কয় কৰিব আৰু উৎপাত এইটো চাওক পুৰা উৎপাতত লাগি গ'ল আৰু মই কি কি ফটো মাৰিছিলোঁ ফটো মাৰিবলৈ নাপালোঁ ভিডিঅ' কৰোঁতে কিবা কৰোঁতে মেলোতে আৰু যিকেইখন ফটো মাৰিলোঁ সেয়া এতিয়া মই অকণমান ৰাস্তাত এড কৰি দিম আৰু আপোনালোকে চাই যাব ভিডিঅ'টো শিকলৈকে আৰু কমেণ্ট কৰিব নাপাহৰিব ভিডিঅ'টো কেনেকুৱা লাগিলে চাই আমাৰ টিকলি বাই তলে